नमस्कार स्वागतम जानाइछो पूर्वांचल यूट्यूब चेनेल ले मैं भास्कर आरु कैम्पिंग करिबले जाम गतिके आज ए भिडिओत कोट कैम्पिंग करिम कि बस्तु निसु एक्सपीरियंस केनेकुआ केनेके कि बस्तुबो खुली मेली कोट कि करिम हेतु नेक्स्ट भिडिओत पाबो अफिसो जामे साढ़े आठटा बजिले मुख खन धरिल तार पछत बाकी खिनि कइ आसु आरु कापर क्षेत्रत मुख खन धरिलु एटुका प्रत्येकटो बस्तु डिस्क्रिप्शन लिंकटो पाइ जाबो এটা এলুমিনিয়াম তো পড়েছে না মাল তো গরম হয়ে থাকে মাল রেডি আর ক্যাম্পিং করলে আমার লগত লগ দিব মনোজ ভাই ইয়েস মনোজ ভাই এটা অফিসলে যাও আর এতিয়া এতিয়া গোটে বস্তু সাদত আনি পেলা গুট খুয়াই দিলোহি এটা তাকে কৈ আছো কি বস্তু নিম অফিসলে যাবলে দেরি হয়েছে ইয়েস ফাস্ট স্টে টিউন আর সকলো বস্তুৰ ডিটেইলছ মই আপোনালোকক ডেসক্ৰিপশ্যনত দিয়া আছে চাব পাৰে ইয়েছ প্ৰথম প্ৰথমে কৈ দিওঁ কেম্পিং কৰিবলৈ আমাক অবভিয়াছলি টেণ্টটো লাগিব প্ৰথমটো হ'ল টেণ্ট অ'কে এইখন ডেসক্ৰিপশ্যনত দিয়া আছে এমাজনৰ পৰা কিনা এইখন হ'ল টুচকখন এনেকুৱা মালটো এইটো চক দেখিছেনে এইটো এটা মেটেৰিয়েলটো চক কেনেকুৱা এইটো কৰিছিলোঁ এইটো এটা ফুটা আছে দিছেনে এই ফুটা এটা আছে আৰু এই ফুটাটোত হাৱা ভৰাব লাগিব আৰু হাৱা ভৰাবলৈ আকৌ পাছত কিনিছোঁ 200 টকা নে কেইটকা দি পেলাই এইটো হেণ্ড পাম্প শুবলৈ ব্লেংকেট বা ঠাণ্ডা নালাগিবলৈ এটা শ্লিপিং বেগ লাগে শ্লিপিং বেগটো এইটো আগৰ টাই কিনি থোৱা একেই ছেম শ্লিপিং বেগ 6 ফুট মানুহ থাকিব পাৰে টেণ্টটোতো 6 ফুট ছফুটীয়া মানুহ থাকিব পাৰে এইটো হ'ল শ্লিপিং বেগ শুব ল'লোঁ ৰাতি দৰকাৰ হ'ব লাইটটো এইটো এটা ছ'লাৰ লেম্প এইটো হ'ল টিজিয়ান চ'লাৰ লেম্প নেক্সট হ'ল আমি এতিয়া তাত খাব লাগিব খোৱা বস্তুবোৰ তাত আমি পিছত বজাৰ কৰিম আজি দেখিব আপুনি কি কি বজাৰ কৰিলোঁ তাৰ পাছৰখিনি ভিতৰত গম পাব বেলেগ এটা ভিডিঅ' দেখিব এইটো হ'ল ষ্ট'ভ এমাজনৰ পৰা কিনা অকণমানি ষ্ট'ভ দেখিছেনে এইটো কি কৰে লিংক ইন দ্য ডেছক্ৰিপশ্যন দেই এইটো এনেকৈ খুলি ল'লে তিনিটা ষ্ট'ভ ৰেডি আপুনি ইয়াত আপুনি কি জ্বলা আপোনাৰ ওপৰত কথা তেনেকৈ কি জ্বলা আপোনাৰ ওপৰত কথা এতিয়া কথাটো হ'ল ইয়াত গেছটো ক'ৰপৰা আহিব চিলিণ্ডাৰ আমি কি ফিটিং কৰিম তো এইটোক কয় চিলিণ্ডাৰ এপোৱা থাকে 150 টকা লয় এটা বটলে 3 ঘণ্টামান জ্বলাব পাৰি এইটো এই গেছটোৰ নাম হ'ল প্ৰপেন বিউটেন গেছ চচপেনৰ পৰা আদি কৰি এইখিনি মানে এইটো দাম 600 টকামান লয় দেই এইটো দাম 600 টকা দামান লয় লাইটটোৰ দাম 700 টকা আপুনি ডেছক্ৰিপশ্যনত চালে গোটেইবোৰ পাই যাব এইটো আমাৰ ষ্ট'ভ এতিয়া এইটো দাম 1200-1300মান টকা লয় ডেছক্ৰিপশ্যনত দিয়া আছে ডিটেইলছ এতিয়া এইটো চক চব ভিতৰতে সোমাই থাকে কি কি বস্তু আছে মই গোটেইকেইটা দেখুৱাই দিছোঁ এই বস্তুটো এনেকৈ গোটেই বস্তুবোৰ ইয়াত সোমাই গোটেই বস্তুবোৰ সোমাই চেগি বনাব পাৰিব ইয়াত দি পেলাই এটা বস্তু দিছে সেইটো হ'ল গিলাচ এইটো এনেকৈ এনেকৈ মেলি দিলে গিলাচ হৈ যায় চব ফল্ডিং ছিষ্টেম তাৰপাছত এতিয়া হ'ল কটাৰী এখন কটাৰী ফ্লিপকাৰ্টৰ পৰা কিনিছোঁ দেই এই ইয়াচ এইটো কটাই চব্জি কাটিবলৈ এয়া সমস্ত মানে খোৱা বস্তুৰ পৰা আদি কৰি বাচন বৰ্তনৰ পৰা আদি কৰি লাইটৰ পৰা আদি কৰি তুলিৰ পৰা আদি কৰি এইটো কি বুলি কয় শ্লিপিং বেগৰ পৰা টেণ্টৰ পৰা আদি কৰি গোটেইখিনি যোগাৰ কৰি লৈছোঁ গতিকে এতিয়া যাওঁচোন ক'ত কৰোঁগৈ ব'লক আপোনালোকো মোৰ লগত গৈ থাকোঁ ডাইৰেক্ট অফিচৰ পৰা আৰু আজি অফিচত খানা এই খানা কিন্তু মই মিছ কৰিম কিয়নো অ' খানা মজা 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 বৰি এইফালে এই চাই দিয়ক আৰু খানাটো কি জানেনে তেওঁলোকৰ চাকৰি যিটো নিয়মীয়াকৰণ কৰা হ'ল সেইটো কাৰণে এইফালে আছে এওঁলোক এয়া আমাৰ পৱন দা আছে পৱন দা ভালো লাগে ডিপিং ডিপিং কলি যা কপে আৰু এতিয়া আমি যাওঁ এইফালে আমাৰ সংগীতা বাইদেউ আহে যুগত আছিল এতিয়া যাওঁ ডাইৰেক্ট ঠাই
ডিব্ৰুগড়ৰ বগীবলৰ ওচৰত কেম্পিং উইথ মনোজ ভাই লেটছ গো হোম ঘৰ ঘৰ দাদা নিভি শুই আছে মা শুই আছে সেইটো কাৰণে নজগালোঁ আৰু এতিয়া 3:45 যাবলৈ ওলাইছোঁ টাটা দাদা অলমষ্ট 70 কিলোমিটাৰ আহিলোঁ এতিয়া সময় হৈছে 5:00 মানে অলমষ্ট 1:05 হৈছে আচলতে এইফালে এনেকৈ কিনাই কিনাই আহি পেলাই এনেকৈ এনেকৈ আহি পেলাই আমি হয়তো এইডোখৰতে ক'ৰবাত থাকিম আৰু এইফালে পূৰা লাইট সম্পূৰ্ণ এই দেখিছেনে এই লাইট ঠাই জ্বলাই এইডোখৰতে ক'ৰবাত থাকিম নহ'লে হয়তো এইডোখৰত থাকিম এইডোখৰে মোৰ মতে ভাল ঠাই হ'ব আহি পেলাই পানী লৈ লৈছোঁ ডাউট মানে হাগিব লাগিলে কি কৰিম আহিলোঁ এইফালে এনেকৈ পানী বটলটো পৰি আহিছিলে বেগটো এইটো আকৌ ইয়াক ভৰাই লওঁ গড মাই গড মাই গড সেই কিনাই কিনে কিনাই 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 আহি পেলাই এনেকৈ আহি পেলাই ভাবিছোঁ যে এই দেখা জেগাডোখৰে ঠিক হ'ব আৰু আজি শুক্ৰবাৰ দেই অফিচৰ পৰা বাহিৰ বাহিৰ আহিছোঁ আপোনালোকে জানেই 19 তাৰিখমান হ'ব নেকি আজিকালি জানো 19 তাৰিখমান হ'ব ঠিক আছে তো এইদৰে থাকিম এইফালে পানী মানে বাকীখিনি কৰিবলৈ হ'ব আৰু এইফালে ওপৰলৈ যাম এতিয়া এইফালে কি আছে মই চাওঁগৈ বস্তি আৰু চাওক ডিচিশ্যন চেঞ্জ থাকিম এইটো পাৰেহে এই নদীবিলাকৰ কাষত ইয়াত এই পানীবোৰ আমাক দৰকাৰ হ'ব আৰু বগীবিলখন চাওক ৰাতি কি দৃশ্য নামটো আপোনাৰ উৎপলবৰা স্বাগতম দলংখন চাওক না বে দলংখন চাওক ও মাই গড ইয়েছ বাবৰে বস্তু ক'ত কি নাই এইফালে মেট মেট এইফালে বজাৰ এইফালে আগত বস্তু পাছত এ ৰাগ এইফালে বস্তু পিঠিত বস্তু এইফালে ফ্ৰণ্টত বস্তু অ' মাই গড মজা আৰু এতিয়া আমি এতিয়া ক'ত টেণ্টটো নাজানো সেইটো পিছৰ ভিডিঅ'টো চাব গতিকে মনোজ ভাই আহিলে আমি এতিয়া কিবা এটা কৰিম অংক ঠিক আছে টাটা বা বাই কলিকতা মুম্বাই থেংক ইউ ধন্যবাদ জয় অসম ভিডিঅ'টো চোৱাৰ বাবে আৰু যদি নতুন ছাবস্ক্ৰাইব কৰিব